Hello everyone, welcome to Only Competition APSC. আৰু মই বঞ্জিত হুজুৰ আপোনালোকক স্বাগতম কৰিছো আমাৰ চেনেললৈকে। আমি ইতিমধ্যে মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ কেইবাটাও গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত ডিছকাশ্যন কৰি আছিলোঁ। আজি আকৌ লৈ আহিছোঁ এটা নতুন টপিক, আৰু যিটো হৈছে ইতিমধ্যে কি হয় আমাৰ পোষ্ট ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ এটা পাৰ্ট হয়, এটা ইম্পৰ্টেণ্ট পাৰ্ট। ভাৰত ইতিমধ্যে স্বাধীন হ'ল হয়, আমি পঢ়িলোঁ গোটেইখিনি। তো তাৰ পিছৰ টপিকখিনি এতিয়া ষ্টাডি কৰিম। সেইটো কি হৈছে চৰ্দাৰ পেটেল আৰু দেশীয় ৰাজ্যসমূহৰ একত্ৰীকৰণৰ ওপৰত আমি এটা বৃহৎ বিশ্লেষণ দাঙি ধৰিম। গুড মৰ্ণিং দেৱজিৎ, গুড মৰ্ণিং গায়ত্ৰী, ৱেলকাম টু দ্য ক্লাছ। আজি আমাৰ টপিকৰ মূল বিষয়বস্তু কি হৈছে চৰ্দাৰ পেটেল। ঠিকে আছে, চৰ্দাৰ পেটেল আৰু তেওঁ কিদৰে দেশীয় ৰাজ্যসমূহক ৰিঅৰ্গেনাইজ কৰিছিলে বা একত্ৰীকৰণ কৰিছিলে তাৰ ওপৰত আমি এটা ষ্টাডি কৰিম। এটা খুব ইম্পৰ্টেণ্ট টপিক হয়, আৰু চৰ্দাৰ পেটেলৰ ওপৰতো আমি আলোকপাত কৰিম আজি ভিডিঅ'টো। আপোনালোকে গম পায় আমাৰ APSC 2026ৰ প্ৰিলিমছ এডভান্স কোৰ্স যেটো আহিছে মাত্ৰ 999 টকাত, আৰু এই কোৰ্সটো আপোনালোকৰ প্ৰিলিমছৰ যাত্ৰাকে সহায় কৰিব। আৰু এই কোৰ্সটো পাবলৈকে আপোনালোকে আমাৰ এপটো ডাউনলোড কৰক। এই এপটো এন্ড্ৰইড আৰু iOS দুটাতে উপলব্ধ। আকৌ কৈছো মাত্ৰ 999 টকাত কি উপলব্ধ? প্ৰিলিমছ এডভান্স কোৰ্স এণ্ড অল ফেকাল্টিজ ফ্ৰম দিল্লী। ঠিকে আছে, আমাৰ ইতিমধ্যে ৰাজশেখৰ ছাৰ ইমতিয়াজ ছাইডত ক্লাছসমূহ আৰম্ভ কৰি দিছে, তাত অহৰ্তিমূলমে যোগ দিম। গতিকে আহক আজিৰ টপিকত, দ্য মেন বিহাইণ্ড দ্য মিছন, এ লাইফ ফৰ্চ ইন ষ্ট্ৰাগল। চৰ্দাৰ বল্লভভাই পেটেল কি আছিলে? ইংলেণ্ডৰ বিলাত ফেৰত এজন বেৰিষ্টাৰ আছিল। তেওঁ মহাত্মা গান্ধীৰ অহিংসা নীতি তথা সত্যাগ্ৰহেৰে কি হৈছিল? অনুপ্ৰাণিত হৈছিলে আৰু ভাৰতৰ স্বাধীনতা আন্দোলনত তেওঁ জঁপিয়াই পৰিছিল। হয়নে? তেওঁ কি আছিলে? ভাৰতবৰ্ষৰ প্ৰথম ডেপুটি প্ৰাইম মিনিষ্টাৰ আৰু হোম মিনিষ্টাৰ। হয় নহয়? তেওঁ কি আছিলে? প্ৰথম ডেপুটি প্ৰাইম মিনিষ্টাৰ এজ ৱেল এজ দ্য হোম মিনিষ্টাৰ, দ্য ফাৰ্ষ্ট হোম মিনিষ্টাৰ অফ ইণ্ডিয়া ফ্ৰম 1947 to 1950। মানে তেওঁৰ মৃত্যুৰ সময়লৈকে। খুব দুখৰ বিষয় হৈছে তেওঁ মাত্ৰ 3 বছৰ, ভাৰতৰ স্বাধীনতা মাত্ৰ 3 বছৰ পিছতে চৰ্দাৰ বল্লভভাই পেটেলে কি কৰিছিল? নিজৰ দেহত্যাগ কৰিছিল। খুব দুখৰ কথা। ভাৰতৰ কাৰণে অপূৰণীয় ক্ষতি আছিলে তেখেতৰ মৃত্যু। পেটেল inherited an almost impossible task, welding together newly free nation that existed constitutionally in pieces. এটা খুব অসম্ভৱ এটা অস্বাভাৱিক কাৰ্য সম্পন্ন কৰাইছিলে। সেইটো কি আছিলে? এখন দেশৰ একত্ৰীকৰণ, যিখন দেশ কি হৈছিলে? খণ্ড খণ্ডকৈ স্বাধীন হৈছিল। ঠিকে আছে, এয়া আছিল কি চৰ্দাৰ পেটেলৰ কীৰ্তিত্ব। কি ফেক্ট চাবলৈ গ'লে কি হ'ব? তেওঁ জন্ম কেতিয়া হৈছিলে? অক্টোবৰ 31, 1875। নাদিয়াত, গুজৰাটত। মৃত্যু হৈছিলে ডিচেম্বৰ 15, 1990 বোম্বে। তেওঁ কি বুলি কয়? আইৰন মেন অফ ইণ্ডিয়া, বাকী ভাৰতৰ লৌহ মানৱ বুলি আমি আটাই জানো, হয়নে? তেওঁ কি আছিলে? ডেপুটি PM এণ্ড হোম মিনিষ্টাৰ। তেওঁ কি কৰিছিলে? যিটো বাৰডলি সত্যাগ্ৰহ তেওঁ অৰ্গেনাইজ কৰিছিলে, আৰু তেওঁ মৰণোত্তৰভাৱে 1991 চনত ভাৰত ৰত্ন প্ৰদান কৰিছে। কেনেকুৱা কয়? মৰণোত্তৰভাৱে। ঠিকে আছিলে। এতিয়া চাওঁ আহক, তেওঁ যিটো অসাধ্য সাধন কৰিছিলে। মই কি কলো? চৰ্দাৰ পেটেল এটা অসাধ্য সাধন কৰিছিলে। এই অসাধ্যতনো কি আছিলে? সেইটো কি আছিলে? এ ফ্ৰেগমেন্টেড সাবকন্টিনেন্ট। ব্ৰিটিছে ভাৰত ত্যাগ কৰিলে, কি কৰিলে? ভাৰত আৰু পাকিস্তান, আৰু লগতে কি আছিলে? দেশীয় ৰাজ্য। যিটো আটাইতকৈ ডাঙৰ প্ৰশ্ন আছিলে কি আছিলে? এট দ্য ষ্ট্ৰোক অফ মিডনাইট অফ August 15, 1947, British India became free, but it was far from united. Alongside the two new dominions of India and Pakistan, over 560 princely states scattered across the subcontinent retained nominal sovereignty under British paramountcy. What were princely states? Semi-autonomous territories governed by hereditary ruler Maharaja, Nawab and Nizam under British suzerainty. They covered nearly 48% of Indian territory and housed 28% of its population. তো কি আছিলে? মহাৰাজাসকল, নবাব, নিজাম, হয় নহয়? ইহঁতে কি কৰিছিলে? ভাৰতৰ যিখন ব্ৰিটিছ ভাৰত তাৰ মাটিকালিৰ 48% আৰু জনসংখ্যাৰ 28% লগত আছে। মানে কি ক'ব গ'লে মাটিকালিৰ থৈ দিয়ে অৰ্ধাংশই সিহঁতৰ পক্ষত আছিল। কাৰণ ভাৰত কি খণ্ড খণ্ড ৰাজ্য আছিল ন, ব্ৰিটিছে লোৱাৰ আগে আগে, আৰু ব্ৰিটিছে এতিয়া তেনেকৈ এৰি যাবলৈকে ৰাজি হৈছিলে। আৰু সেই 48% মাটিত মানে ভাৰতৰ 100% মাটিৰ প্ৰায় অৰ্ধাংশ সিহঁতৰ আণ্ডাৰত আছিলে, যাক কি বুলি কওঁ আমি? ৰাজন্য ভাৰত। কি বুলি কওঁ আমি? ৰাজন্য ভাৰত বা প্ৰিন্সলি ষ্টেট। আৰু ব্ৰিটিছে কি ক'লে? দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947 lapsed all paramountcy agreement. Ruler were technically free to choose join India, join Pakistan, or declare independence. A
ৰেচিপি ফৰ পাৰ্মানেণ্ট ফ্ৰেগমেণ্টেশ্যন আৰু ব্ৰিটিছে কি সুযোগ দিলে সিহঁতক যে হয় ভাৰতত যোগ দে নহয় পাকিস্তানত যোগ দে নহ'লে তাত থাকিছে যেনে কাইছা নিজে স্বাধীন হৈ কেনে তো কি হ'ল ভাৰতক কয় নহয় দেশ এখন স্বাধীন হোৱাৰ আগে আগে দেশখনক কি কৰা গ'ল খণ্ড বিখণ্ড কৰি দিয়া এটা বৰ ধুনীয়া প্ৰক্ৰিয়া আছিল That trait, several rulers harbored ambitious of sovereign independence. A balkanized India, broken into dozens of microstates, would have been economically unviable and strategically indefensible. আৰু বহুতো এনেকুৱা ৰজা আছিলে স্বাৰ্থপৰ ৰজা স্বাৰ্থপৰ আছিলে যে সিহঁতৰ ইচ্ছা কি আছিলে যে কিদৰে আমি কি কৰিব পাৰো এনেকা এখন দেশ গঠন কৰিব পাৰো যিখন সবৰে নিজৰ স্বাধীনতা থাকিব আৰু সেইখন দেশ কি হ'ব ক্ষুদ্ৰ ক্ষুদ্ৰ মাইক্ৰষ্টেট সমূহ হ'ব হয় নহয় আৰু মাইক্ৰষ্টেট বিলাক কেনেকুৱা হয় পলিটিকেলি ফ্ৰেগমেণ্টেড হ'ব সিহঁতক প্ৰতিৰক্ষা নাথাকিব অৰ্থনৈতিক সবল নাথাকিব কিন্তু বহুত ৰজাই এনেকা ইচ্ছা আছিল কি যে আমি পুৰণা ৰাজঘৰাণা নিচিনাকে থাকিম স্বাধীন হৈ থাকিম তো এইবিলাক কি আছিলে ভাৰতৰ কাৰণে খুব ডেঞ্জাৰাছ ঠিক আছে গুড মৰ্নিং দিলীপল গুড মৰ্নিং বিজয়লক্ষ্মী ৱেলকাম টু দিছ ক্লাছ খুব ইম্পৰ্টেণ্ট ক্লাছ হা আজিটো এইবিলাক আছিল কি চেলেঞ্জেছ বিলাক ঠিক আছে দিজ আৰ দ্য চেলেঞ্জেছ এতিয়া কি ক'লে ষ্ট্ৰেটেজি অফ ইণ্টিগ্ৰেশ্যন তো চৰ্দাৰ পেটেলে কাক লগত লৈছিলে ভিপি মেনন Secretary of the State of Ministry. আৰু তেওঁলোকে খুব ধুনীয়া এটা ষ্ট্ৰেটেজি বনালে আৰু এই ষ্ট্ৰেটেজিৰ জৰিয়তে কি কৰিলে সেই অসাধ্যটো সাধন কৰিছে ষ্ট্ৰেটেজি কি আছিলে ডিপ্ল'মেচি এণ্ড পাৰ্চুৱেশ্যন পেটেল পাৰ্চনেলি মিট দ্য ৰুলাৰ এপিলিং টু patriotism and self-interest. He promised privy purses and retention of personal privileges to his resistance. তেওঁ কি কৰিলে নিজে গৈ ৰজাইলৈ লগ ধৰি পাৰ্চনেলি ক'লে বোলে চাওক এটা কথা আপোনালোকে কিয় এনেকুৱা কৰা নাই বস্তুটো বুজক সিচুৱেশ্যনটো কেনেকুৱা হৈছে যে এনেকৈ কৰা আপোনালোকে প্ৰিভি পাৰ্চৰ ব্যৱস্থা দিম ঠিকে আছে লগতে আপোনালোকে কিছুমান পাৰ্চনেল প্ৰিভিলেজেছ দিম যাতে আপোনালোকে এনেকুৱা ৰেজিষ্টেঞ্চ বিলাকৰ পৰা বাচিবলৈকে পাৰে আৰু লগতে কি ক'লে যে আপোনালোকক কি কৰিব ইনষ্ট্ৰুমেণ্ট অফ এক্সেছনত চহী কৰক A legal document by which ruler formally ceded control of defense, foreign affairs and communication to India. The cornerstone of integration. লগতে ক'লে আপোনালোকে চহী কৰক কাগজখন কাগজত কি থাকিব আপোনালোকৰ ডিফেন্স ফৰেন এফেয়াৰ আৰু কমিউনিকেশ্যন থাকিব য'ত আপোনালোক কি কৰিব মানে আমাক ভাৰতক গতাই দিব লাগিব ক'লে আপোনালোক কি প্ৰিভি পাৰ্চ মানে ডাঙৰ এটা এমাউণ্টৰ পইচা দিম সেই পইচাটো পালে কি হ'ব আপোনালোকে সুকলমে চলিব পাৰিব আপোনালোকৰ যে ৰাজঘৰাণাৰ যিবিলাক নিয়ম সেইবিলাক ধুনীয়াকৈ চলি যাব ঠিক আছে লগতে কি ক'লে যে এই লিগেল ডকুমেণ্ট বাই হুইচ ৰুলাৰ ফৰ্মেলি চিডেড কণ্ট্ৰল অফ ডিফেন্স আৰু কি ক'লে এটা লিগেল ডকুমেণ্ট এখন ক'লে য'ত ৰুলাৰবিলাকে কি কৰিব তেওঁলোকৰ ডিফেন্সৰ যিবিলাক কাম থাকিব সেইবিলাক ব্ৰিটিছক মানে ভাৰতক গতাই দিব লাগিব ডিফেন্স বৈদেশিক পৰিক্ৰমা আৰু কমিউনিকেশ্যন তেওঁলোকে ভাৰতক গতাব পাৰিব আৰু ষ্টেণ্ড ষ্টিল এগ্ৰিমেণ্ট ক'লে আপোনালোকে ইতিমধ্যে চাব সেই ৰজাবিলাকে কি কৰিছে বিভিন্ন কোম্পানীৰ লগত বা বিভিন্ন পাৰ্টিৰ লগত ট্ৰেড কৰে ন বা চুক্তি কৰে ক'লে যে আপোনালোকে যিমানবিলাক এডমিনিষ্ট্ৰেটিভ আৰু ট্ৰেড এৰেঞ্জমেণ্টবিলাক কৰিছে সেইবিলাক কি কৰিব অলৰেডি চলি থাকিব খালি আমি কি কৰিম এইকেইটা বস্তু লৈ ল'ম আৰু তাৰ পাছত সেইবিলাক আপোনালোকে কণ্টিনিউ নকৰিব মানে ৰজাসকলৰ মান সন্মান ৰক্ষা কৰাৰ লগতে তেওঁলোকক এটা সুস্থিৰ পৰিস্থিতিত যাবলৈকে সহায় কৰিছিল কোনে এইখন এই চৰ্দাৰ পেটেল আৰু কি দিছিলে ফ'ৰ্চ এজ লাৰ্জ ৰিজল্ট where diplomacy failed as in Hyderabad Patel did not hesitate to authorize military action আৰু পেটেলে কি কৰিছিলে হায়দৰাবাদৰ আৰু যেতিয়া তেওঁৰ এই প্ৰিভি পাৰ্চ বা এনেকুৱা ধৰণৰ যিবিলাক চিষ্টেমবিলাক ফেইল হৈছিলে য'ত তেওঁ কূটনৈতিক কৌশলেৰে বলে পৰা নাছিলে তেওঁ কি কৰিছিলে সমৰ বা সৈন্য সাহায্য তেওঁ প্ৰেৰণ কৰিছিলে ঠিকে আছিলে আৰু তাৰ জৰিয়তে কি কৰিছিলে ৰাজ্যসমূহক দখল কৰিছিলে গুড মৰ্নিং প্ৰতিভা সন্ধানী এতিয়া চাওঁ মেজৰ প্ৰিন্সলি ষ্টেট পিচফুল প্ৰব্লেমিটি পিচফুল ইণ্টিগ্ৰেশ্যন দ্য ভাষ্ট মেজৰিটি অফ ষ্টেট এছেছ ভলেণ্টাৰীলি কি এক্সাম্পল ইনক্লুড বিকানেৰ ঠিক আছে মহাৰাজা Sadul Singh was among the first to sign motivated by genuine nationalist sentiment and fear of Pakistan and circle. বিকানেৰৰ মহাৰাজা সাদুল সিঙে কি কৰিলে লগালগ আহি কেনে কি কৰিলে ভাৰতত যোগ দিলে তেওঁ ক'লে কি যে যিটো ভাৰতীয় হিন্দু হয় আমি যোগ দিম ঠিক সেইদৰে তেওঁ কি কৰিছিলে বৰোদা আৰু গোৱালিয়ৰৰ যিসকল ৰুলাৰ আছিলে তেওঁলোকে ভাৰতত যোগ দিলে তেওঁলোকে কোনো ৰেজিষ্টেঞ্চ নোহোৱাকৈ যোগ দিলে আৰু তেওঁলোকে পজিটিভলি বস্তুবিলাকক আকোৱালি ল'লে ক'লে কি যে আমি ভাৰতৰ লগতে থাকিম গতিকে ভাৰতবৰ্ষক তেওঁলোকে আকোৱালি ল'লে ঠিকে আছিলে এতিয়া প্ৰব্লেমেটিক কেছ ক'ত আছিল জুনাগড়ত আছিল হয় নহয় জুনাগড়ৰ নৱাবজন মুছলমান আছিলে তেওঁ ইচ্ছা কি আছিলে যে পাকিস্তানত যোগ দিয়া কিন্তু মানুহে প্ৰতিবাদ কৰিলে ভাৰতীয় সৈন্য বাহিনী সোমাল আৰু জুনাগড়ত কি হৈছিলে গণভোট হ'ল কি হ'ল গণভোট আৰু এই গণভোটৰ জৰিয়তে কি কৰিলে জুনাগড়ক ভাৰতৰ পাৰ্ট বুলি ঘোষণা কৰা গ'ল কাশ্মীৰৰ কথা মই কালৈ নহয় কালি যোৱাকালি মই কাশ্মীৰৰ কথা ডিছকাছ কৰি দিছিলোঁ কাশ্মীৰৰ হৰি সিঙে কি কৰিলে না ভাৰতত যোগ দিম ক'লে না পাকিস্তানত যোগ দিম বুলি ক'লে
হৰি সিঙে কি ক'লে যে আমি ইণ্ডিপেণ্ডেণ্ট হৈ থাকিম, আমি কাৰ লগত যোগ দি দিওঁ। তেতিয়া কি হ'ল 1948ত কি কৰিলে, সেই ট্ৰাইবেলছ বিলাকৰ আঁৰলৈ পাকিস্তানে কাশ্মীৰ আক্ৰমণ কৰিলে, ভাৰতীয় সৈন্য বাহিনীয়ে কি কৰিলে শ্ৰীনগৰ এয়াৰপৰ্ট ৰক্ষা কৰিলে, হয় নহয়। তাৰ পাছত কি কৰিলে পাকিস্তানৰ লগত যুদ্ধ কৰাৰ ফলত শেষত যিটো ৰাষ্ট্ৰসংঘৰ মজিয়াগৈ পাইছিলে তাক কি কৰিলে ইউএনএ চিজফায়াৰ ঘোষণা কৰিলে, আৰু যিটো 1/3 অফ কাশ্মীৰ মানে কি যিটো POK বুলি কওঁ, হয় নহয়, সেই POK ক'ত গুচি গ'ল পাকিস্তানৰ হাতত থাকি গ'ল। তো কাশ্মীৰৰ সেইটো পইণ্ট আছিলে, যোৱাকালি পঢ়িছো, হয় নে। তো এইখিনি কি আছিলে মেইন কাহিনী। এতিয়া আটাইতকৈ যিটো ইম্পৰ্টেণ্ট ইভেন্ট আছিল সেইটো কি আছিলে দ্য এনেক্সেচন অফ হায়দৰাবাদ। হায়দৰাবাদৰ কথাটো খুব ডাঙৰ আছিল। এতিয়া হায়দৰাবাদৰ প্ৰব্লেমটো ইমান ডাঙৰ কিয় মই কৈ আছো, এতিয়া চাব হায়দৰাবাদৰ ক্ষেত্ৰত কি আছিল। হায়দৰাবাদ কি আছিলে চবতকে লাৰ্জেষ্ট আৰু ৱেলথিয়েষ্ট ষ্টেট আছিল। Hyderabad was the largest, wealthiest and most strategically central princely state and the most defiant. Its ruler, Mir Osman Ali Khan, the Nizam sought even recognition as an independent sovereign nation. তো হায়দৰাবাদৰ নবাবৰ নাম কি আছিলে মীৰ ওছমান খান। তেওঁ কি কৰিলে ৰাষ্ট্ৰসংঘৰ ওচৰলৈকে গ'ল, গৈ ক'লে যে মোক এখন কি কৰক স্বাধীন দেশ হিচাপে ঘোষণা কৰক। আৰু এইটো বস্তু ভাৰতে একচেপ্ট কৰিব নোৱাৰে। কিয় নোৱাৰে ভাবকচোন, গোটেই ভাৰতবৰ্ষৰ মাজত এখন স্বাধীন দেশ সম্ভৱ নেকি, হয় নহয়। হায়দৰাবাদ একদম ভাৰতৰ মাজত চেণ্ট্ৰেলত আছে, নহয়, সেই চেণ্টাৰত এখন দেশ থাকিব, সিহঁতে ক'ব যে আমি স্বাধীন, মানিব নোখোজিলে। আনকি কি কৈছিলে হায়দৰাবাদৰ এই নবাব যে আছিলে মীৰ ওছমান খান, আৰু মীৰ ওছমান খানৰ ৰাইট হেণ্ড কোন আছিলে, তেওঁৰ এই যিজন ৰাইট হেণ্ড আছিলে সেই কি ক'লো এই ৰাইট হেণ্ড আছিলে কোনে কাছিম ৰাজবি। তেওঁৰ ৰাইট হেণ্ড কোন আছিলে কাছিম ৰাজবি, বিৰাট বদমাছ মানুহ এটা, ৰাজাকৰ বিলাকৰ লিডাৰ কাছিম ৰাজবি। তেওঁ কি কৰিলে পাকিস্তানত কানেক্ট কৰিছিলে, আৰু পাকিস্তানে কৈছিল কি যে আমি আপোনাক কি দিম সৈন্য সাহায্য প্ৰদান কৰিম। আনকি লিয়াকত আলী খানে কৈছিলে যে মই আপোনালোকে পাকিস্তানী সৈন্য পঠিয়াম, ঠিকে আছে। গতিকে তেওঁলোকে কি কৰিলে স্বাধীন হৈ থাকিবলৈকে সংকল্প ললে, আৰু যিটো ভাৰতে মানি ল'ব নোৱাৰে। চৰ্দাৰ পেটেলে তেওঁলোকক পাৰ্চুট কৰিবলৈ বহুত চেষ্টা কৰিলে, তেওঁ বহুতবাৰ বুজালে যে আমাৰ লগত আহক, হেৰি কৰক, নুশুনিলে। আনকি হায়দৰাবাদে কি কৰিলে উল্টা খৰ দিয়া বুলি কৈছে, উল্টা খৰ দিলে। হায়দৰাবাদে কি কৰিলে Nizam refused to sign instrument of accession, negotiate a temporary standstill agreement while secretly seeking international support. আৰু কি কৰিলে তেওঁ ৰাজাকৰ এই নিজাম কি কৰিল চবতকে পুৰণি আছিল নহয়, ব্ৰিটিছৰ লগত ইমান দিনে আছে, আৰু এই নিজামটো বদমাছে আছিলে। এই নিজামে কি কৰিছিলে ব্ৰিটিছৰ বহতীয়া হৈ বহুত দিন কাম কৰি আছিলে, হয় নহয়। তো নিজামে এখন কি কৰিলে এটা প্ৰাইভেট মিলিচিয়া নিৰ্মাণ কৰিলে, নাম কি আছিলে ৰাজাকৰ, ঠিকে আছিলে। এই ৰাজাকৰ বিলাকে হিন্দুসকলক খুব অত্যাচাৰ কৰিলে, হিন্দু মহিলাক ধৰ্ষণ কৰিলে, হত্যা কৰিলে, মানুহক মাৰিলে, হাজাৰ হাজাৰ মানুহক ৰাজাকৰে হত্যা কৰিবলৈ ধৰিলে, ঠিক আছে। ৰাজাকৰ কেনেকে কৰিলে কি যিবিলাক কংগ্ৰেছৰ কৰ্মী আছিলে তেওঁলোকক হত্যা কৰিলে, পৰিয়ালবিলাকক মাৰি পেলালে, বা য'ত কংগ্ৰেছৰ সভা হয় সেইবিলাক ঠাইত কি কৰিলে ৰাজাকৰ আক্ৰমণ কৰি মানুহবিলাক হত্যা কৰিলে। ৰাজাকৰে মানে কি কৰিলে হিন্দু জেনচাইড এটা ষ্টাৰ্ট কৰি দিছিলে, ঠিকে আছিলে। শেষত কি হৈ গ'ল ছেপ্টেম্বৰ 13, 1948 কি কৰিলে ভাৰতবৰ্ষই ক'লে কি যে এনাফ ইজ এনাফ, আব হাম आपको by force integrate कर लेंगे। तो की कोइले they launched the famous operation polo। operation polo launched Indian Army under General জয়ন্ত নারায়ণ চৌধুরী, জেন চৌধুরী মানে কোন জয়ন্ত নারায়ণ চৌধুরী, moves into Hyderabad on Patel's order, a swift police action। আৰু মাত্ৰ 5 দিনৰ যুদ্ধত কি হৈ গ'ল হায়দৰাবাদ পৰাভূত হ'ল, আৰু হায়দৰাবাদে কি কৰিলে নিজাম signed the instrument of accession, India territorial integrity decisively affirmed। Patel famously called Operation Polo a police action rather than a military invasion, framing it an internal law and order matter to deflect international scrutiny। চাব পেটেলে কিন্তু ভাৰতীয় পুলিচ পঠোৱা নাই, পেটেলে ভাৰতীয় সৈন্য পঠিয়াইছিল, ইণ্ডিয়ান আৰ্মি পঠিয়াইছিলে। ৰাজাকৰ লগত 20,000 সশস্ত্ৰ সৈন্য আছিলে। 5 দিনৰ যুদ্ধত ৰাজাকৰ বিলাকক ভাৰতীয় সৈন্য বাহিনীয়ে ভালকে মাৰিছিলে, সিহঁতক চাফা কৰি দিছিল যুদ্ধত। আনকি ৰাজাকৰ বিৰুদ্ধে বাকী বিলাক প্ৰজা ওলাই আহি কিনে ৰাজাকৰ বিলাকক খেদি খেদি মাৰিছিলে, মানে ৰাজাকৰ বিলাকৰ নামো নিচান নোহোৱা কৰি দিছিলে, গম পাইছেনে। এই ৰাজবিহত পলাবলৈকে বাধ্য হৈছিলে, কাছিম ৰিজবিহত পলাবলৈকে বাধ্য হৈ গৈছিল, ঠিকে আছে। তো কাহিনী কি হৈছিলে কিন্তু পেটেলে খুব টেকটিকেলি কৈছিলে কি যে এইটোত মই সৈন্য পঠোৱা নাই নহয়, পুলিচে পঠিয়াইছো। কাৰণ কিয় ইতিমধ্যে নিজামে কি কৰিছিলে, নিজামে ৰাষ্ট্ৰসংঘত গৈ কৈ আছিলে যে আমাক কি লাগে, আমাক ৰিকগনিশ্যন লাগে। যদি পেটেলে আৰ্মি পঠোৱা বুলি কয় কি হ'ব, এই দুটা কিবা ইণ্টাৰনেশ্যনেল মেটাৰ বনিব। পেটেলে ক'লে মই আৰ্মি পঠোৱাই নাই, মই পুলিচ পঠিয়াইছো। Why? কাৰণ এইটো ইণ্টাৰনেল মেটাৰ হয়, ল এণ্ড অৰ্ডাৰৰ কথা, মই পুলিচ পঠাই কেনে কণ্ট্ৰল কৰিছো। সেইকাৰণে বহুতে কি বুলি কয় এই অপাৰেশ্যন পলক এটা পুলিচ একশ্যন বুলি কয়, ঠিকে আছিলে।
তো এইটো কি আছিল হায়দৰাবাদ দখলৰ কথা আৰু এইটো ভাৰতবৰ্ষৰ কি আছিল পইনৰ স্বাধীনতাৰ পিছত বিদেশী ৰাজ্য দখল এখন বিদেশী বুলিয়ে ক'ব লাগিব হয় নহয় বেলেগ এখন ৰাজ্য দখলৰ এইটো এটা অন্যতম প্ৰচেষ্টা ঠিকে আছে তাৰ পাছত কি হ'ল হায়দৰাবাদ দখলৰ পিছত কি হ'ল আফটাৰ আমাত ৰিচেপিং হায়দৰাবাদ এণ্ড অফ নিজাম 200 ইয়াৰ ডাইনেষ্টি হয় না আসফ জাহ 1 আসফ জাহ প্ৰথম বা নিজামুল মুল্ক আসফ জাহ প্ৰথমে যিটো হায়দৰাবাদ স্থাপন কৰিলে তাৰ 200 বছৰীয়া নিজামতৰ কি কৰিল তাত এণ্ডিং হ'ল তাৰ শাসন শেষ হ'ল ঠিকে আছে ৰাজাকাৰ ডিসবেন্ড নিজাম যিবিলাক ৰাজাকৰ বাছি আছিলে সেই ৰাজাকৰ বিলাকক কি কৰা গ'ল ডিসবেন্ড কৰা গ'ল আৰু ইহঁতৰ পৰা অস্ত্ৰ কাঢ়ি লোৱা গ'ল নিজাম ৰিটেইন দা টিটুলাৰ ষ্টেটাছ এণ্ড প্ৰিভি পাৰ্চেছ নিজাম এজ টিটুলাৰ ষ্টেটাছ মানে সন্মানখিনি লাভ কৰি থাকিলে আৰু প্ৰিভি পাৰ্চেছ এই পেঞ্চন দিয়ে যে পেঞ্চনটো লাভ কৰিলে মিলিটাৰী গভৰ্ণৰ এপইণ্ট ভাৰতত এবাৰ কি কৰিলে প্ৰথমবাৰৰ কাৰণে স্বাধীন ভাৰত চৰকাৰে কি কৰিলে মিলিটাৰী গভৰ্ণমেণ্ট এপইণ্ট কৰিলে হু ৱাজ ইট হি ৱাজ জে.এন. চৌধুৰী জেনেৰেল জয়ন্ত নাৰায়ণ চৌধুৰী কি হৈ গ'ল হায়দৰাবাদৰ প্ৰথম কি হৈ গ'ল মিলিটাৰী গভৰ্ণৰ হিচাপে নিযুক্ত হ'ল কোন হায়দৰাবাদৰ প্ৰথম মিলিটাৰী গভৰ্ণৰ কোন জয়ন্ত নাৰায়ণ চৌধুৰী আৰু ভাৰতবৰ্ষৰ স্বাধীন ভাৰতবৰ্ষৰ কি আছিলে প্ৰথম মিলিটাৰী গভৰ্ণৰ আছিল ঠিকে আছে আৰু তাত কি কৰা গ'ল তাৰ কিছুদিন পিছতে ডেমক্ৰেটিক এডমিনিষ্ট্ৰেশ্যন স্থাপন কৰা গ'ল ডেমক্ৰেটিক ব্যৱস্থাৰে যেতিয়া হায়দৰাবাদখন শাসিত হয় তাৰ এটা ব্যৱস্থা কৰা হৈছে লং টাৰ্ম ৰিকগনিশ্যন কি কৰিলে The integration of Hyderabad sets the stage of State Reorganization Act of 1956, which redraw India's internal map along linguistic line. এটা act আছিল State Reorganization Act of 1956. এই মতে কি হৈছিল ভাষাৰ ভিত্তিত ষ্টেট বিলাকক কি কৰিছিল গঠিত কৰা হৈছিল সেই হায়দৰাবাদৰ বিভিন্ন অংশ ভাগ কৰি দিয়া গ'ল যেনেকা কি হলো Andhra Pradesh, Karnataka, Maharashtra, dismantling feudal structure and creating more democratic representative unit. তো কি কৰিলে হায়দৰাবাদত কি আছিল পুৰণি ফিউডাল ষ্ট্ৰাকচাৰ সামন্তবাদী নীতিসমূহ আছিলে এই নীতিসমূহৰ পৰা কি কৰিলে হায়দৰাবাদক ভাঙি দিলে দি কি কৰিলে তেওঁলোকে অন্ধ্ৰপ্ৰদেশ কৰ্ণাটকা মহাৰাষ্ট্ৰ এইকেইখন কি উলিয়াই দিলে ঠিক আছিলে এইখন উলিয়াই দিলে আল্টিমেটলি কি কৰিলে হায়দৰাবাদক তেওঁলোকে সম্পূৰ্ণভাৱে ভাঙি দিলে আৰু হায়দৰাবাদৰ যিটো পুৰণি চিষ্টেম আছিলে তাৰ ফলত কি হৈ গ'ল এই নতুন নতুন ৰাজ্যত সোমাই গ'ল এতিয়া কি হ'ব বিভিন্ন ৰিপ্ৰেজেন্টেটিভ থাকিব বা পুৰণি সামন্তবাদটো নোহোৱা হৈ গ'ল আৰু এই কি আছিলে অন্যতম কৰ্ডাৰষ্টন আছিলে ভাৰতৰ একত্ৰীকৰণ ঠিক আছে এতিয়াতো কিহৰ প্ৰশ্ন হয় মেইনছৰ প্ৰশ্ন কি মেইনছ APSC মেইনছ Why Patel is the Iron Man of India? Sardar Patelok ভাৰতৰ আইৰন মেন বা লৌহ মানৱ বুলি কিয় কোৱা হয় because he was the master diplomatist পেটেলে যিটো কাম কৰিছে সেইটো কৰিবলৈ বেলেগ সক্ষম নহলে হয় why because Sardar Patele যিদৰে দেশীয়খন একত্ৰিতকৰণ কৰিছে চাব ব্ৰিটিছে এই থৈ যোৱা ৰাজ্যখন একত্ৰিতকৰণ কৰিলে এইখিনি একত্ৰিতকৰণ কৰিবলৈকে কি লাগিছিলে ডেলহাউসি ওয়েলিসি হয় নহয় 100 বছৰ সময় লাগিছিলে বাট পেটেলে উইদিন 1 ইয়াৰ ভিতৰত সবকে নিজৰ লগত লৈ লৈছিল পেটেল কি আছিল আটাইতকৈ কয় নহয় ভাৰতৰ বিস্মাৰ্ক পেটেল ইজ নন এজ দা বিস্মাৰ্ক অফ ইণ্ডিয়া তো কি বুলি কয় ভাৰতৰ বিস্মাৰ্ক এটা বিস্মাৰ্ক কোন গম পায় না আপোনালোকে আপনার বিস্মার্ক কোন গম পায় না এই বিস্মার্কৰ কথা অকমান মই কৈ দিও হি ওয়াজ এ ভেরি স্ট্রং এন্ড ইম্পর্টেন্ট ক্যারেক্টার ফ্রম ওয়ার্ল্ড হিস্ট্রি বিস্মার্ক কোন আছিল বিস্মার্ক আছিল এজন জার্মান স্টেটমেন বাজন কি আছিল জার্মান রাষ্ট্রনায়ক বাই 1871 প্ৰায় 1871 চনত যেতিয়া জাৰ্মানৰ একত্ৰীকৰণ চলিছিল সেই বিস্মাৰ্কে মুখ্য ভূমিকা লৈছিল হয় নহয় সেই 19th centuryত কি কৰিলে বিস্মাৰ্কে জাৰ্মানক একত্ৰিত কৰিছিল আৰু জাৰ্মানিক শক্তিশালী কৰি তুলিছিল বিস্মাৰ্কৰ ছত্ৰছায়াতে কি হৈছিল জাৰ্মানিয়ে ফ্ৰান্সৰ পৰা আলছেছ আৰু লোৰেন পৰ্যন্ত কাহি লৈছিল আমি সৰু থাকোতে পঢ়িছিল আলছেছ আৰু লোৰেনৰ কথা হয় নহয় তো সেই বিস্মাৰ্কৰ লগত আমাৰ পেটেলক তুলনা কৰা হয় তেওঁ ভাৰতক একত্ৰীকৰণ কৰিছিল Architect of Unity. By 1950, potential patchwork of 560 plus mini-state had become unified republic. No other leader of this era, not Bismarck, not Cavour, accomplished comparable national consolidation so rapidly. European hole Bismarck বুলি কৈছে ভাৰতীয় কৈছে হয়ও Bismarck ইমানখিনি লগ কৰিব নোৱাৰিলে হয় নহয় তো obviously কি ক'ব পাৰি সৰ্দাৰ পেটেলে যিখিনি কৰিলে আৰু বহুত কম সময় পালে তেখেতে মাত্ৰ গুড মৰ্নিং নবিতা ওয়েলকাম তেওঁ বহুত কম সময় পাইছিলে মাত্ৰ 3 বছৰ কয় নহয় ভাৰতৰ কাৰণে অপৰিণীয় ক্ষতি আছিল তেওঁৰ মৃত্যুৰ মাত্ৰ 3 বছৰতে কি কৰিলে তেওঁ যিখিনি কৰি থৈ গ'ল সেইখিনি সঁচাকৈ কি আছিল কোনো ৰাজনীতিবিদে কেতিয়াও কৰিবলৈকে সক্ষম নহব decisive use of force unlike Nehru's preparation
preference for negotiation at all costs. Patel understood that sovereignty required credible coercive power. He never hesitated when diplomacy was exhausted. Nehru সদায় কি আছিল জৱাহৰলাল নেহৰুৱে সদায় যেটো গান্ধীবাদী নেতা তেওঁ কথা বতৰাৰে কাম চলাব চাইছিল বাট পেটেলে কৈছিল নহব কথা বতৰাৰে কাম নহয় আমি ডিসাইসিভ অ্যাকশন লম we will take some decisive action ইমান ডিসাইসিভ হ'ব যে চাব এজ এ এক্সাম্পল কাশ্মীৰৰ যেতিয়া ৰজাই ভাৰতত যোগদান দিব খোজা নাছিল যেতিয়া এই ট্ৰাইবেল মিলিটেন্ট আৰু পাকিস্তানী আৰ্মি হিকেনে কাশ্মীৰৰ ৰজাৰ অৱস্থা নোহোৱা কৰি দিলে কাশ্মীৰৰ ৰজা যেতিয়া প্ৰজাবিলাক হত্যা কৰিব ধৰিলে তেতিয়া কাশ্মীৰৰ ৰজা সহায় বিচাৰিছিল পেটেলে ক'লে আমি ভাৰতীয় সৈন্য পঠিয়াম তাৰ আগত আপুনি সহি কৰক যে ভাৰতত যোগ দিব আন কি ঠিক পিছত সহায় কৰিম আকৌ কথা বতলাব নহয় ক'লে যদি ৰাজ্য বচাব লাগে এই মুহূৰ্তত সহি কৰি ভাৰতত যোগ দিয়ক না পাকিস্তানত যাব হয় নহয় তো কি কৰিছিল এই ভিপি বেনলত কি কৰিলে লগালগ সহি কৰি দিলে পিছ মুহূৰ্ততে কি কৰিলে ভাৰতৰ দিল্লী আৰু পালমপুৰৰ পৰা কি কৰিলে একেবাৰে ভাৰতীয় সৈন্য বাহিনী বিলাকে বিশেষকৈ শিখ সৈন্য বাহিনী এজন সেনাপতি আছিল ভাৰতীয় কৰ্ণেল এজন আছিল কৰ্ণেল ৰঞ্জিত সিং ৰায় ঠিক আছিল তেওঁ নেতৃত্ব সৈন্য বাহিনী গ'ল সৈন্য বাহিনীয়ে কি কৰিছিল প্ৰায় শিখ সৈন্য বাহিনীয়ে কি কৰিছিল দেৱান ৰঞ্জিত সিং ৰায় ঠিক আছিল সৈন্য বাহিনীয়ে কি কৰিলে গৈ কেনে শ্ৰীনগৰৰ এয়াৰপৰ্টটো ৰক্ষা কৰিছিল ঠিক আছিল তাৰ পাছতে কি হ'ল তে দেখাই দিছিল কি যে মহাৰাজা কৈছিল যে আপোনাক এতিয়াহে দিম যেতিয়া আপুনি সম্পূৰ্ণ বৈশ্যতা স্বীকাৰ কৰিব ঠিক আছে হায়দৰাবাদৰ ক্ষেত্ৰত পুলিচ একচন ল'বলৈ কেতিয়াও অলপ পিছুৱা নাছিল আচ্ছা গোৱা ইনকৰ্পৰেশ্যন মইতো কম গোৱাটো পিছত কম গোৱা আৰু পণ্ডিচেৰী ইনকৰ্পৰেশ্যন মই কালি ভিডিঅ'ত কম ঠিক আছে গোৱাৰ কথাটো কম আৰু পণ্ডিচেৰীটো কম সেইটো পিছৰ কাহিনী না পেটেলৰ ঠিক আছে मैं उसके बारे में बोलूंगा कल के वीडियो में बोलूंगा ठीक है और কি আছিল he is the political will against international pressure princely obstinacy and internal political disagreement Patel maintained absolute clarity of purpose a unified India was non negotiable তো আন্তঃৰাষ্ট্ৰীয় প্ৰেছাৰ আছে যেনেকা হায়দৰাবাদৰ কেছটো বা বহুত মানুহে ইন্টাৰনেটক ফোৰ্স কৰিছিল যে আপুনি ইমান ষ্ট্ৰিক্ট নহব মানুহৰ লিলিয়েবল হক ৰজাবিলাকৰ কথা শুনক বাট পেটেলে এটা কথা কি আছিল যে ভাৰতৰ একতাৰ ক্ষেত্ৰত কোনো প্ৰশ্নই কি নহব মানে হেই নহব জাস্টিফাইড নহব আমাক ভাৰতৰ অখণ্ডতা লাগে মই তাৰ কাৰণে কাম কৰিম পেটেলে কৈছিল my only desire is that India should be a good producer and no one should be hungry shedding tear for food in the country তেওঁ ক'লে কিতে কৈছিল কি যে মই বিচাৰো কি যে ভাৰতবৰ্ষৰ এনেকুৱা দেশক যত কোনো মানুহে ভোকত কান্দিব নালাগে সবৰে পেটতে ভাত থাকে আৰু তাৰ কাৰণে কি লাগিব একত্ৰিত ভাৰতৰ দৰকাৰ হেয়া কি আছিল সৰ্দাৰ পেটেলৰ লক্ষ্য আছিল ঠিক আছে হেগাৰে কি আছিল এন্ডিং পলিটিক্যাল লেগেসি তেওঁ কিহত গুৰুত্ব দিছিল ফাউন্ডেশন অফ ফেডাৰেলিজম his work created the territorial basis on which India federal structure is built মানে কেনেকুৱা শক্তিশালী চেণ্টাৰৰ লগতে প্ৰভিন্সসমূহৰ সামঞ্জতা যেটো সেন্ট্ৰেল আৰু ষ্টেটৰ যেটো সামঞ্জতা যেটো মানে হেৰি আছে ন এটা কোঅৰ্ডিনেশন হেটো কৰ্পোৰাল হোৱা হয় সৰ্দাৰ পেটেলৰ অন্যতম এটা উচ্চপুত্ৰ হয় সিভিল সাৰ্ভিস আৰ্কিটেকচাৰ ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ সাৰ্ভিস কলিং দা ষ্টীল ফ্ৰেম তেওঁ কি কৰিছিল ভাৰতীয় অসামৰিক ব্যৱস্থা আৰু কি কৰিছিল শক্তিশালী কৰিছিল মানে আইএস আৰু আইপিএস সকলক কি কৰিছিল শক্তিশালী কৰিছিল আৰু বিচাৰিছিল যাতে এই মানুহসকল পলিটিক্যাল ইনফ্লুয়েন্সৰ শিকাৰ নহয় ৰাইট template for sovereignty he approach demonstrated that post-colonial state could assert territorial integrity using both legal framework and legitimate force আৰু তেওঁ নামত কি আছে ইতিমধ্যে 31 অক্টোবৰ 2018 কি কৰা গৈছিল সৰ্দাৰ পেটেলৰ 143 বাৰ্থ এনিভাৰ্সাৰী ষ্টেট অফ ইউনিটি হয় নহয় পদ আছে গুজৰাটৰ নৰ্মদণ্ডী পাৱাৰত আছে আৰু এটো কি হয় পৃথিৱীৰ আটাইতকৈ উচ্চতম কি হয় মানে প্ৰতিমূৰ্তি ৰাইট কি কয় ওয়াৰ্ল্ড টলেষ্ট ষ্টেটিউ ষ্টেটু অফ ইউনিটি হেতু তেখেতৰ নামত ভাৰতবৰ্ষ কি কৰিছে উৎসৰ্গা কৰিছে হয় নহয় গতিকে এতিয়া চাও ক্ৰিটিকেল এনালাইসিস সাকসেস লিমিট লেসন্স তো সাকসেস কি আছিল লিমিটেশনস বা কিছু লিমিটেশনস থাকে সব কামৰে ভাৰতৰ ফেডাৰেলিজমতে গুৰুত্ব কি আৰু কন্টেম্পৰাৰী ইলেভেন্স বিলাক আছে তো সাকসেস কি হল 560 খনতকৈ অধিক ষ্টেটত 3 বছৰ ভিতৰতে অৰ্গানাইজ কৰিলে ডেমোক্ৰেটিক গভৰ্নেন্স সবতে আনি দিলে টেৰিটৰিয়েল ইন্টিগ্ৰিটি ভাৰতৰ ৰক্ষা কৰিলে আৰু ভাৰতক ইকোনমিক্যালি শক্তিশালী কৰি দিলে লিমিটেশন কি আছিল কাশ্মীৰ ইস্যুটো কি গল সম্পূৰ্ণ সলভ নহল ৰাষ্ট্ৰঘৰ মজাত গুচি গল একচুয়ালি জৱাহৰলাল নেহৰু হেতুক লৈ গৈছিল পেটেলে কৈ আছিল বলে অলপ জুচিবলৈকে দিয়া কিছুদিন কাশ্মীৰ লম কিন্তু নেহৰুৱে কি কৰিলে এইটো নাচৰবান্দা হৈ কেনে লৈ গল বস্তুটো হেৰি ওচৰলৈকে এই ৰাষ্ট্ৰক সিজফাই লগাই দিলে হয় নহয়
হায়দৰাবাদত কি হৈছিলে হিউমেন কষ্ট বহুত মানুহ মৰিছিলে মানে যেতিয়া ৰাজাকৰ বিলাকক পতন ঘটা হ'ল তেতিয়া আকৌ কেনেকৈ আহিছিলে প্ৰতিহিংসা হৈছিলে এই প্ৰতিহিংসাটো বহুত মানুহে প্ৰাণ হেৰুৱাইছিল প্ৰিভি পাৰ্চ এই যে প্ৰিভি পাৰ্চ ব্যৱস্থাটো এই দেশীয় ৰজাসকল যিটো পইচা দিয়া গৈছিলে সিহঁতে ভাৰতত যোগদান দিবৰ কাৰণে সেইটো সময়ৰ তাগিদাত কৰিছিল নেচেচিটি আছিলে আৰু এইটোৱে কি কৰিছিলে ভাৰতবৰ্ষৰ অৰ্থনৈতিক এটা বেয়া প্ৰভাৱ পেলাইছিলে আৰু যিটো পিছত ইন্দিৰা গান্ধীয়ে গুচাই দিছিল হয়নে ফেডাৰেলিজত কি কম তেওঁৰ কি কৰিলে ফাউণ্ডেশ্যন অফ লিংগুইষ্টিক ষ্টেট টেনশ্যন বিটুইন চেণ্টাৰ এণ্ড ৰিজন এডমিনিষ্ট্ৰেটিভ ৰিকগনিশ্যন কণ্টেম্পৰাৰী ইলেভেন্সত কি কৰিব মডেল অফ পষ্ট কলনিয়েল ষ্টেট বিল্ডিং ফেডাৰেলিজম ডিবেট নেশ্যনেল ইউনিটি ডিছক'ৰ্চ এইখিনি কি হয় তেওঁৰ ক্ৰিটিকেল এনালাইচিছ ঠিক আছে গতিকে এটা প্ৰশ্ন আছে এইটো খুব ইম্পৰ্টেণ্ট হয় দেই এইটো মই 3টা ষ্টাৰ মাৰ্ক দিছোঁ মই বহুতবাৰ দেখিছোঁ কোনবাৰ ৰিপিট হয় ঠিক নাই মই বহুতবাৰ আহি আছোঁ দেখি অ'কে একো কথা নাই ৰূপজ্যোতি একো কথা নাই এই প্ৰশ্নটো খুব ইম্পৰ্টেণ্ট critically examine the ideological difference between Nehru and Patel in shaping independent India's political, economic and foreign policy framework. কি দিছে ideological differences কাৰ মাজত নেহেৰু আৰু পেটেলৰ মাজত খুব ইম্পৰ্টেণ্ট হয় এইটো it is a very important in prospect of APSC mains APSC mainsৰ ফালৰ পৰা এইটো অত্যন্ত গুৰুত্বপূৰ্ণ বা খুবেই বেছি গুৰুত্বপূৰ্ণ ঠিক আছে কি দিছে introduction কি দিছে the leadership of Jawaharlal Nehru and Sardar Vallabhbhai Patel reflected complementary yet contrasting vision in shaping post-independent India. Their ideological differences influenced key policy directions. এতিয়া চাহ আমি কি চাম ইয়াৰে differences বিলাক political vision politically কি দেখো বেলেগ আছিল Nehru favored liberal democracy with strong parliamentary institution and civil liberties. Patel, for equally committed to democracy, emphasized strong centralized authority to ensure unity, evident his role integrating princely state. So, তেওঁ কি বিচাৰিছিলে নেহেৰুৱে বিচাৰিছিলে যে সকলোৰে সম অধিকাৰ সমভাৱ আৰু মানে গণতন্ত্ৰ পেটেলে সেইটোৱে বিচাৰিছিলে কিন্তু পেটেলৰ গুৰুত্ব কি আছিল এটা শক্তিশালী চেণ্টাৰত নেহেৰুৱে বিচাৰিছিলে যে সব বস্তু ডিচেন্ট্ৰেলাইজ থাকক প্ৰভিন্সৰ পাৱাৰ থাকক ষ্টেট চেণ্ট্ৰেলৰ থাকক কিন্তু পেটেলে কি কৈছিল যে প্ৰভিন্সৰ লগত থাকক পাৱাৰৰ কথা বাট চেণ্টাৰ বেছি ষ্ট্ৰং হ'ব লাগিব আৰু এক্সাম্পলটো কি হয় এই প্ৰিন্সলি ষ্টেটসমূহৰ একত্ৰীকৰণ তেওঁ প্ৰিন্সলি ষ্টেটসমূহৰ পৰা কি লৈছিল তেওঁলোকৰ বৈদেশিক পৰিক্ৰমা তেওঁলোকৰ কমিউনিকেশ্যনৰ তেওঁলোকৰ সামৰিক তেওঁ তিনিওটা লৈ লৈছিলে বুজি পালে নে তেওঁ কি কৰিলে ইকোনমিক এপ্ৰ'চ নেহেৰু লিন টুৱাৰ্ড ছ'চিয়েলিজম এণ্ড ষ্টেট লিড ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ইনস্পায়াৰ্ড বাই সোভিয়েট প্লেনিং এডভকেটিং পাব্লিক চেক্টৰ ডমিনেন্স নেহেৰুৰ আইডিয়া কি আছিলে নেহেৰু কি আছিলে অকণ সাম্যবাদী মনোভাৱৰ আছিলে ঠিক আছিলে নেহেৰুৱে সোভিয়েট ৰাছিয়াৰ পৰা শিকিছিলে সোভিয়েট ৰাছিয়াত কি হয় সকলোবিলাক ষ্টেট হ'ল মানে কি চৰকাৰী হয় ৰাছিয়াত কি হয় প্ৰায় সকলোবিলাক বস্তুৱে চৰকাৰী হয় হয় নহয় চৰকাৰে সব বস্তু ষ্টেট অন কৰে আৰু চৰকাৰে সকলোবিলাক বস্তু চলায় চৰকাৰীকৰণ হয় তো নেহেৰুৱে সেইটো বস্তুত গুৰুত্ব দিছিলে Patel was more pragmatic and pro-private enterprise, supporting agriculture, small industry and fiscal conservation. কিন্তু পেটেলে কৈছিল কি যে নহয় প্ৰাইভেটতো গুৰুত্ব দিব লাগে কাৰণ দেশ এখনৰ অৰ্থনীতি উন্নত কৰিবলৈকেও কি কৰিব কেপিটেলিষ্টৰ দৰকাৰ হয় তো নেহেৰুৱে কি কৰিছিলে pro-private enterprise সমূহক গুৰুত্ব দিছিলে তেওঁ লগতে কৃষি স্মল ইণ্ডাষ্ট্ৰি এই সমূহতো কি দিছিল তেওঁ গুৰুত্ব দিছিল তো কি দেখা যায় নেহেৰুৰ চিন্তা কি আছিল অকল চৰকাৰী হ'ব লাগে পেটেলে বিচাৰিছিলে কি যে ব্যক্তিগত খণ্ডৰো তেওঁ গুৰুত্বটো উপলব্ধি কৰিছিল ঠিক আছে ফৰেইন পলিচি নেহেৰু চেম্পিয়ন এনএপি মানে কি এনএম নাম বুলি কোৱা ঠিক আছে নেহেৰু কিহত গুৰুত্ব দিছে নামত গুৰুত্ব দিছিল নাম মানে কি নন এলাইনমেণ্ট মুভমেণ্ট এণ্ড ইণ্টাৰনেশ্যনেলিজিম পজিশ্যনিং ইণ্ডিয়া এজ এ মৰেল ভইচ গ্ল'বেলি Patel adopted realist approach, prioritizing national security as it's seen in concern for China and Pakistan. Nehru কি কৰিলে কোনোটা গ্লোব দুটা গ্লোব আছিল এটা কি আছিল আমাৰ আমেৰিকাৰ পাৰ্টিটো আৰু এটা কৰিছিল আমাৰ সোভিয়েট ৰাছিয়া তো নেহেৰুৱে কি কৰিলে মিডিল পাথ লৈছিল না মই এওঁলোকৰ না মই তেওঁলোকৰ মই মাজত আছো আৰু ভাৰতবৰ্ষক কি কৰিব গোটেই পৃথিৱীতে এটা মৰেল হিচাপে দেখাই দিব যে আমি কি কৰিছো শান্তি ৰক্ষা কৰি আছো ঠিক আছে বাট পেটেলে ক'লে কি যে ওচৰত চীন আৰু পাকিস্তান আছে সতৰ্ক হোৱাৰ সময় আৰু চীনৰ বিৰুদ্ধে বহুত দিন ধৰি নেহেৰু মানে পেটেলে সতৰ্ক কৰি দি আছিলে পেটেলে নেহেৰুৱে শুনা নাছিলে বুজি পালে তো পেটেলে বিচাৰিছিলে কি যে নেহেৰুৱে ভাৰতক শক্তিশালী এটা সামৰিক শক্তিত পৰিণত কৰক বাট নেহেৰুৱে বিচাৰিছিলে কি যে মই চবলত ভালে থাকিম হয় নহয় চীনক নিজৰ সৰু ভাই বুলি গণ্য কৰিছিলে তো নেহেৰুৰ বস্তুবিলাক কি নাছিলে প্ৰেক্টিকেল নাছিলে মানে পেটেলৰ গোটেইবিলাক কথাই কি আছিলে পুৰা ৰিয়েলিষ্টিক আছিলে
administrative outlook কি আছিল Nehru stressed idealism and long-term institution building, where Patel focused on efficient governance and bureaucratic discipline, strengthening the civil services. মই যদি ক'বলৈকে যাওঁ জৱাহৰলাল নেহৰুৰ এই যিটো চিভিল সাৰ্ভিস সিস্টেম আছিল তাত খুব এটা বেছি বিশ্বাস নাছিল তেওঁ কৈছিল কি যে এইটো এটা অসীম ব্যৱস্থাৰ এটা অসীম চিহ্ন তেওঁ কৈ থৈছিল কাৰণ তেওঁ ভাবিছিলে ব্ৰিটিছে বনোৱা সিস্টেম এটা ব্ৰিটিছৰ কাম কৰিছিল হয় নহয় তো তেওঁ তাত সিমান এটা বিশ্বাস ৰাখিব খোজা নাছিলে কিন্তু পেটেলে বুজিছিলে কি যে দেশ এখন চলাই ৰাখিবলৈকে দেশ এখনৰ ইন্টিগ্ৰিটি বজাই ৰাখিবলৈকে এই এডমিনিষ্ট্ৰেটিভ সিস্টেমটো খুব দৰকাৰী যদি এটা এফিচিয়েন্ট এডমিনিষ্ট্ৰেটিভ সিস্টেম নাথাকে আমি চলিব নোৱাৰিম ঠিক আছে আচ্ছা স্যাৰ তোমাৰ বিহু মই আজি খবৰ লম দিয়া প্ৰতিভা আনি শুনা হেৰি কি বুলি কয় কুঞ্জ তুমি মোক পাৰ্সোনালি পঠিয়াই দিবা তুমি মোক পাৰ্সোনালি পঠিয়াই দিবা ঠিক আছে তুমি মোক পাৰ্সোনালি পঠিয়াই দিবা মোৰ WhatsApp পঠিয়াই দিবা হ'ব না এতিয়া পৰা মোৰ যে নিজৰ WhatsApp আছে অসমীয়া লিখাখিনি আৰু অসমীয়া মানে কোনখিনি টপিক গম পোৱা স্পেশালি এয়া মডাৰ্ন ইণ্ডিয়া এইখিনি কি বুলি কয় আসাম স্পেসিফিক এইখিনি মোক পঠিয়াই দিবা ঠিক আছে তুমি মোক পাৰ্সোনালি দিবা হ'ব মোক পাৰ্সোনালি মোৰ WhatsAppত দি দিবা তুমি গমে পোৱা মোৰ কথাখিনি নম্বৰ তুমি মোক খালি দি দিবা মই তোমাক তাতে চাই দিম খালি তুমি মোক এই কি বুলি কয় মোৰ টপিক কিলা দিবা হা আসাম হিষ্ট্ৰী মানে আসাম স্পেসিফিক গোটেই টপিক মডাৰ্ন ইণ্ডিয়া সোসাইটি এইকেইটাই মই ঠিক আছে তুমি মোক দি দিবা নিজে ঠিক আছে তুমি চিন্তা কৰিব নালাগে মই তোমাক দি দিম কনক্লুজনত কি আছিল while Nehru's vision laid the foundation of India's ideological and global identity Patel's pragmatism ensured political consolidation and stability their differences were not contradictory but complementary pillars of nation building তো আলটিমেটলি কি আছিল দুজনৰে উদ্দেশ্য এটাই আছিল কি ভাৰতৰ স্বাধীনতা কিন্তু অকল তেওঁলোকৰ আদৰ্শগত হেৰি আছিল ডিফাৰেন্সেস আছিল বাট ওভাৰঅল কি কৰিলে তেওঁলোকে ভাৰতবৰ্ষৰ ডেভেলপমেন্টতে গুৰুত্ব দিছে ঠিক আছে সিঙৰি ঘৰ উঠাৰ ৰিকভান চেৰিমনি গোইং টু বি হেল্ড সুন আচ্ছা আজিতো হেৰি ন আজি সতী সাধিনী দিৱস নহয় জানো আজি সতী সাধিনী দিৱস হয় নে এতিয়া এইখিনি চালো হা এতিয়া আমি কি চাম এতিয়া আমি চাম আমাৰ পিৱাই কি চাম আমাৰ কথা তোমালোকে অলৰেডি বহুতে জানা আমাৰ 5AD প্ৰগ্ৰামৰ কথা যেটা মেইনছ আনসাৰ আইটি প্ৰগ্ৰাম হয় ঠিকই আছে ইয়াত কি কৰা যায় ডেইলি 5টা কোৱেশ্চনছ দিয়া যাব মডেল আনসাৰ দিয়া যাব আৰু সেই দিনা আছে প্ৰশ্নবিলাক ঘূৰাই যাব 5AD প্ৰগ্ৰাম হা এটো পেইড প্ৰগ্ৰাম হয় এটা ইয়াৰ কোডটো হৈছে BH018 ইটো ইউজ কৰিলে তোমালোকে তাত স্পেশাল ডিসকাউন্ট লাভ কৰিবা ঠিকই আছে এটো কিছে 5AD প্ৰগ্ৰাম এতিয়া কিটা কৰিবা দেই এতিয়া প্ৰশ্নখিনি কৰিবা ঠিক আছে সবে সোৱা একদম ফুল স্পিডত এইখিনি প্ৰশ্ন উত্তৰ দিবা with reference to Government of India Act consider the following statement it provided for establishment of all India Federation it introduced provincial autonomy it abolished hierarchy at the center কোনটো হ'ব ইয়াত কোনটো হ'ব কৰা এইটো কৰা It provided establishment of All India Federation. It introduced provincial autonomy. It abolished hierarchy at the center. Kuntu hobo here. Yes, good Gayatri. A. Very good. And ki kasile it center hierarchy logaisile hai. Hoy noy. Province of hierarchy uthai disile. Hoy ne? To ki hobo 1 and 2 on. That's one. It introduced bicameralism in some provinces bicameralism মানে কি হয় দ্বিসদন ব্যৱস্থা দ্বিসদন কি থাকে বিধান বা বিধান পৰিষদ হয় এটো কৰিছিলে হয় নহয় it extended principle of separate separate electorate কিছুমান যেনে ডিপ্ৰেস ক্লাছত দিয়া কথা চেষ্টা কৰিছিলে এটা শ্ৰমিক আৰু কি কৰিছিলে মহিলাক বেলেগকে দিয়া কাম কৰিছিলে হয় নহয় it granted complete responsible government নহয় হয়নে তো কোনটো হ'ব 1 and 2 on কি হ'ব 1 and 2 on ঠিক আছে with reference to Harijan movement led by Mahatma Gandhi consider the following statement it aimed at eradication of untouchability Gandhi started the weekly journal Harijan it demanded separate election yes Gandhi কি কৰিছিলে untouchability বাকি অস্পৃশ্যতা গুছাবৰ কাৰণে আৰম্ভ কৰিছিলে তেওঁৰ উইকলি সাপ্তাহিক এখন জাৰ্নেল হৰিজনখন প্ৰকাশ কৰিছিলে আৰু তেওঁ কি কৰা নাছিলে সেপাৰেটেড বিচাৰ নাছিলে আম্বেদকাৰ বিচাৰিছিলে তেওঁ তাৰ বিৰোধিতাই কৰিছিলে তো কোনটো হ'ব অকল 1 and 2
ঠিকে আছে কি হ'ব 1 and 2 only বুজি পাইছা এইবিলাক খুব ইম্পৰ্টেন্ট প্ৰশ্ন হয় হা প্ৰিলিমছৰ ফালৰ পৰা এইটো চোৱা with reference to the Pune Pact consider the following statement it was an agreement between Gandhi and B.R. Ambedkar yes ইয়াত কি হৈছিলে গান্ধী আৰু B.R. Ambedkar মাজত এগ্ৰিমেন্ট হৈছিলে কি হৈছিলে কাৰণ কি হ'ল ইতিমধ্যে ব্ৰিটিছে কি কৰিছিলে যিখিনি ডিপ্ৰেছ ক্লাছ আছিলে তেওঁলোকক কি দিয়া কথা কৈছিলে পৃথক ভোটাধিকাৰৰ ব্যৱস্থা কৰিছিলে তাৰ ফলত গান্ধীজীয়ে কি দেখিছিলে ভাৰতীয় সমাজখনক ক্ষুদ্ৰ ক্ষুদ্ৰ ভাগত বিভক্ত হৈ যোৱা দেখিছিলে ইয়াত গান্ধীজী মনে আনিছিলে হয় না গান্ধীজীয়ে কৈছিল কি যে এনেকা এটা বস্তু যদি হ'বলৈকে যায় কি হ'ব ভাৰতীয়সকলৰ কাৰণে মানে খুব এটা দুখৰ বিষয় হয় নহয় তো গান্ধীজীয়ে ইয়াৰ প্ৰতিবাদ কৰিছিল ৰাইট আৰু তেওঁ কি কৰিছিলে তেওঁ মানে আমৰ অনশনত বহিছিলে শেষত উপায় নাপায় আম্বেদকাৰে কি কৈছে তেওঁৰ ওচৰত গৈছিলে আৰু পুনা পেক্ট হৈছিলে এই পেক্ট মতে কি হৈছিলে ইট ৰিপ্লেচ সেপাৰেট ইলেক্টৰেট উইথ ৰিজাৰ্ভ সিট ফৰ ডিপ্ৰেছ ক্লাছেছ তো কি কৰিলে কলেজ আমাক সেপাৰেট সিট নালাগে তাৰ সলনি কি কৰিছিলে তেওঁলোকক 71 ৰ পৰা 148 লৈকে তেওঁলোকৰ সিটৰ সংখ্যা ৰিজাৰ্ভ সিটৰ সংখ্যা বঢ়াই দিয়া গৈছে হয় নহয় ইট ইনক্ৰিজ নাম্বাৰ অফ ৰিজাৰ্ভ সিট কম্পেয়াৰ টু কমিউনেল এৱাৰ্ড ই কি কৰিলে ইয়াৰ কোনটো হ'ব ইয়াত হ'ব সি ইয়েছ গুড এইটো হৈছিল তো কিমান হ'ব সি 1 2 and 3 ঠিক আছে অল অফ দোজ ইজ এবভ গুড ভেৰি গুড with reference to the beginning of World War II in India, consider the following statement. India was declared a participant without consulting Indian leaders. হয় ব্ৰিটিছৰ ভাইসৰয় কোন আছিলে লৰ্ড লিনলিথিগো তেওঁ ভাৰতক নুহুধাকৈ 1 ছেপ্টেম্বৰ 1913 কি কৰিলে জাৰ্মানী আক্ৰমণ কৰিলে পোলেণ্ডক আৰু 3 ছেপ্টেম্বৰ 1913 কি কৰিলে ব্ৰিটেইনৰ লগত ভাৰতবৰ্ষক কি কৰিলে যুদ্ধত জড়িত বুলি লৰ্ড লিনলিথিগো ঘোষণা কৰিলে হয় নহয় আৰু ভাৰতীয় লিডাৰৰ লগত এইটো ডিসকাস হোৱা আছিল কংগ্ৰেছ মিনিষ্ট্ৰীজ ৰিজাইন ইন প্ৰটেষ্ট 1937 যিবিলাক প্ৰভিন্সিয়েল ইলেকশ্যনত কংগ্ৰেছৰ যিবিলাক মিনিষ্ট্ৰী আছিলে সবে কি কৰিলে ৰিজাইন কৰিলে সেইটো হয় আৰু যেতিয়া কংগ্ৰেছে ৰিজাইন কৰি দিলে ফুৰ্তি কোনে পালে মুছলিম লীগে পালে কাৰণ 11খনৰ ভিতৰত 7খন প্ৰভিন্সতে কাৰ আছিলে কংগ্ৰেছৰ চৰকাৰ আছিলে তো মুছলিম লীগে ফুৰ্তিত কি কৰে যে ইট ইজ এ ডে অফ ডেলিভাৰেন্স মানে কিয় আমি কংগ্ৰেছৰ কবলৰ পৰা মুক্ত হৈছো হয় নহয় তো কি কৰিলে ডে অফ ডেলিভাৰেন্স পালন কৰিলে ঠিক আছে নে কোনটো হ'ব 1 2 and 3 কোনটো হ'ল 1 2 and 3 ঠিক আছে তাত কি আছে with reference to social reforms of Mahatma Gandhi consider the following statement he used the term horizon for depressed class yes তেওঁ কি কৰিছিলে depressed class সকলক যাতে তেওঁলোক যেন অৱজ্ঞা কৰা নহয় তেওঁলোকৰ যে ডিগ্নিটি বৰ্তি থাকে তেওঁৰ শব্দ আছিল হৰিজন কি কৰিছিলে হৰিজন নামৰ শব্দটো ব্যৱহাৰ কৰিছিল he supported yes তেওঁ টেম্পল এন্ট্ৰি মুভমেন্টটো সাপোৰ্ট কৰিছিল তো কেবাটাও টেম্পল এন্ট্ৰি মুভমেন্টত জড়িত হৈছিল আগতে কেনেকুৱা আছিলে বহুতো ডিপ্ৰেছ ক্লাছৰ মানুহক বা তলৰ শ্ৰেণীৰ মানুহক কি কৰা নাছিলে মন্দিৰত সোমাব দিয়া নাছিলে খুব বেয়া সিস্টেম এটা ন ভগৱানৰ ওচৰত যাব নিদিয়ে পূজা কৰিব নিদিয়ে তেওঁ কি কৰিছিলে সেইবিলাকৰ বিৰোধিতা কৰিছিল হি এডভোকেট কমপ্লিট পলিটিকেল সেপাৰেশন অফ ডিপ্ৰেছ ক্লাছ ফ্ৰম হিন্দুজ কিন্তু মিছা কথা গান্ধীয়ে বুজিছিলে কি যে ব্ৰিটিছে যে সেপাৰেট লোকটো দিব চেষ্টা কৰিছিলে টাৰ্গেটটো কি হৈছিলে এই মানুহখিনি সদায় ভাৰতীয় জাতীয় আন্দোলনৰ পৰা আঁতৰাই ৰাখা মানে কি হ'ব যদি এই হৰিজনসকল আঁতৰি যায় বা যিসকল ডিপ্ৰেছ ক্লাছ মানুহ আঁতৰি যদি যায় কি হ'ব ভাৰতবৰ্ষৰ আন্দোলন ফ্ৰেগমেন্ট হৈ যাব আৰু ব্ৰিটিছে ইয়াৰ গইনা লৈ কেনে আৰু কেইবা বছৰ শাসন কৰিব পাৰিব তো ব্ৰিটিছৰ পুলিচে ভাঙিবলৈ কেতিয়াও ইয়াৰ বিৰুদ্ধে কৰিছিল কোনটো হ'ব ইয়াতে অকল অপচন এ 1 and 2 বুজি পালে না তোমালোকে তো আলটিমেটলি কি হৈছে আমি মডাৰ্ণ ইণ্ডিয়া একেবাৰে শেষৰ ষ্টেজত উপনীত হৈছো এতিয়া আমি ফাইনেলি এটা কথা কওকচোন আপোনালোকে এই যে গোটেইখিনি বস্তু আমি পঢ়িলো গোটেইখিনি আমি ডিসকাস কৰিলো হয় নহয় প্ৰায় মূল টপিক আটাইখিনি পঢ়িলো আপোনালোকে ব্ৰিটিছৰ কেৰেক্টাৰটো কেনেকুৱা পালে how do you find about the characteristics of British কাৰণ ব্ৰিটিছ তো গুচি গ'ল ব্ৰিটিছক খেলিছো আমি এতিয়া হয় নহয় পেটেলে ষ্টেটখন ইন্টিগ্ৰেট কৰিছে ব্ৰিটিছ গ'লগে স্বাধীনতা শেষ হৈছে আমাৰ তুমি এটা কথা কওক যে আপোনালোকে কেনেকা ফিল কৰিছে ব্ৰিটিছৰ কেৰেক্টাৰটো কেনেকা বুলি অনুভৱ কৰিছে ব্ৰিটিছৰ কেৰেক্টাৰটো আছিল ন হাউ ডু ইউ ফিল এবাউট দ্য ব্ৰিটিছাৰ্ছ তেওঁলোকৰ কেৰেক্টাৰটো কেনেকা অনুভৱ কৰিছে এনে চিম্পলি মোক কওক কাৰণ ইতিমধ্যে চাওক মডাৰ্ণ ইণ্ডিয়া হিষ্ট্ৰী খতম হৈছে আমি আৰু খুব বেছি এটা বা দুটা ক্লাছ ল'ম ইয়াৰে ঠিকে আছে তাৰ পাছত আমি সেইকেইটাত মোক বহুতে ক'লে হেৰি হায়দৰাবাদৰ এনেক্সেশ্যন বা অলপ যিবিলাক সৰু সুৰা টপিক সেইখিনি পঢ়িম ইমাৰ্জেঞ্চি অলৰেডি আমি ডিছকাছ কৰিছোঁ ইমাৰ্জেঞ্চি ডিছকাছন হৈ গৈছে হয় নহয় তো মূল টপিক বহুখিনি আমাৰ ডিছকাছন হৈ গৈছে আমি কেইটামান সৰু টপিক ডিছকাছন কৰিলে মোৰ হৈ গ'ল আৰু ঠিকে আছে 50-50 ডেমছ
আপোনালোকে ব্ৰিটিছৰ কেৰেক্টাৰিষ্টিক কেনেকুৱা হ'লে ব্ৰিটিছৰ এনেকুৱা পাৱাৰ আছিলে যোনে প্ৰথমতে বলেৰে চেষ্টা কৰে প্ৰথমে ধমকি দিয়ে চেষ্টা কৰে নহয় পিছত নোৱাৰিলে সিহঁতে কি কৰে নিজৰ বুদ্ধিবিলাক ইউজ কৰে আৰু ব্ৰিটিছৰ এটাই পলিচি আছিলে কি ডিভাইড এণ্ড ৰুল ভাৰতত যিমান দিনলৈকে সিহঁতে ডিভাইড এণ্ড ৰুল কৰিব পাৰিলে শাসন কৰিবলৈকে পাৰিলে আৰু যেতিয়া সিহঁতৰ ডিভাইড এণ্ড ৰুল খতম হ'ল সিহঁত ভাৰতৰ পৰা পলাবলৈকে বাধ্য ঠিক আছে এয়া আছিলে কি ব্ৰিটিছৰ নীতি ঠিক আছে গতিকে আমাৰ APSC ফাউণ্ডেশ্যন কোৰ্চ যিটো অলৰেডি চলি আছে ৰাইট ইয়াত যোগদান দিবলৈকে আপোনালোকে এই কোডটো ইউজ কৰিব EH018 ইয়াত আপোনালোকে একেবাৰে ধুনীয়াকৈ স্পেচিয়েল ডিছকাউণ্ট লাভ ইয়াত কি কৈছে আই এম লিটিল কনফিউজড ৰিগাৰ্ডিং মই কৰাই দিম ঠিক আছে গায়ত্ৰী মই কৰি দিম শিঙৰি ঘৰ উঠা ফেষ্টিভেলটো কি হৈছিল গম পোৱা শিঙৰি ঘৰ উঠা ফেষ্টিভেলটো বহুত পুৰণি হয় আৰু ৰিকভানটো পুৰণি হয় ঠিকে আছে মানে কি হৈ যায় শিঙৰি ঘৰ উঠা ফেষ্টিভেল বুলি যদি ক'বলৈকে যোৱা অ'কে নো ইছ্যু প্ৰতিবাৰন্ত এতিয়া শিঙৰি ঘৰ উঠা ফেষ্টিভেল বুলি ক'লে তাতে তুমি কিছুমান এনেকুৱা হেৰি হয় বামুণী কোঁৱৰৰ পৰা পাওঁ ৰিকভানটো চলি আছে বাট ৰিকভান ফেষ্টিভেলটো কি হয় তোমাৰ মানে এইটো কৃষিৰ লগত জড়িত আৰু শিঙৰি ঘৰ উঠা ফেষ্টিভেলটো ডাইৰেক্টলি জড়িত হয় কিহৰ লগত তোমাৰ মানে আল্টিমেটলি দুটাই ৰাজ্যৰ উন্নতি কামনা কৰে বাট শিঙৰি ঘৰত কি কৰে ৰজাৰ যে ৰাজ্য অভিষেক বুলি কয় ন তাত পালন কৰা হয় আৰু ৰিকভানটো কেনেকুৱা হয় তোমাৰ ৰজাৰ উন্নতিৰ কাৰণে দীৰ্ঘায়ুৰ কাৰণে ৰাজ্যখনৰ উন্নতিৰ কাৰণে পালন কৰা হয় ঠিকে আছে তো অলপমান ষ্ট্ৰাকচাৰেল ডিফাৰেঞ্চেছ আছে কিন্তু কি হয় দুটাই টাৰ্গেট কি এটা ডাইৰেক্টলি ৰজাৰ উন্নতি ৰজা ৰাজ্য অভিষেক সেইটো হৈছে শিঙৰি ঘৰ আৰু যিটো ৰিকভান থাকিলে সেইটো হৈছে কি গোটেইখিনি এটা মানে অভাৰঅল ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকে সেই কামটো কৰে ঠিকে আছে আৰু ৰিকভান ফেষ্টিভেলটো ফেমাছ হ'ল আমাৰ চুহুমুঙৰ সময়ৰ পৰা আৰু শিঙৰি ঘৰ ফেষ্টিভেলটো আছে বামুণী কোঁৱৰৰ সময়ৰ পৰা ঠিকে আছে গতিকে আজি ক্লাছটো এইখিনিয়ে আছিলে ঠিকে আছে আপোনালোকে আমাক লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আজিলৈকে ইমানে ধন্যবাদ বিদায় আৰু জয় আই অসম আজি ৰাখিছোঁ থেংক ইউ গায়ত্ৰী থেংক ইউ বাই থেংক ইউ